ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই চেনেল গুড ইভিনিং। আপোনালোকৰ কি খবৰ? আশা কৰিছোঁ সকলোৰে ভালেই আছে, মোৰ ভালেই। আৰু এতিয়া সন্ধিয়া 6টা বাজিলে, ভিডিঅ'টো সন্ধিয়া পৰা আৰম্ভ কৰিলোঁ। যাবলৈ ওলাইছোঁ ডিব্ৰুগড় টাউন। হাই কটিয়া, ত' ভাবিলোঁ কি ভিডিঅ'টো ঘৰৰ পৰাই আৰম্ভ কৰিলোঁ। আচলতে বজাৰ কেইটামান কৰিবলৈ আছে, ত' দেখাম আপোনালোকক কি কি বজাৰ কৰোঁ। ভিডিঅ'টো শেষলৈকে চাই থাকিব, আশা কৰিছোঁ আজি ভিডিঅ'টো চাই ভাল পাব। এতিয়া যাবলৈ ৰেডি হৈ গ'লোঁ, তেতিয়াহ'লে গৈ একেবাৰে টাউনত লগ পাম। আমি এতিয়া লাচি খাবলৈ সোমাইছোঁ ইয়াত। খানা চাৰিআলি ৱেটিঙত আছোঁ, অৰ্ডাৰ দি থৈ দিছোঁ লাচি আৰু কেঁচা বাদাম লাচি। তো এতিয়া হৈ আছে, বনাই আছে এইপিনে দাদাজনে। কি খাইছা? জুস খাইছা? এতিয়া লাচি খাই লৈ ওচৰতে এখন ফাষ্টফুডৰ দোকান আছে, আৰু ইয়াত বহুত ধুনীয়া পাপৰি চাট বনায় চীজ দিয়া। আৰু ভাবিলোঁ কি আপোনালোককো দেখাই দিওঁ, ইমান ধুনীয়াকৈ বনাইছে। ইয়ালৈ আহিলে, থানা চাৰিআলিলৈ আহিলে মানে আৰু এইটো পাপৰি চাট নোখোৱাকৈ যাব নোৱাৰোঁ। তো ভাবিলোঁ কি এক প্লেট খাই যাওঁ বুলি। বজাৰ কৰি হৈ গ'ল, এতিয়া আহি গাড়ী পালোহি। সেনেকৈ কৰিম ৰ'বা, এনেকৈ কৰি লৈছোঁ আন্ধাৰ যে। তো বজাৰ কৰি হৈ গ'ল আৰু এতিয়া আহি গাড়ীত পালোহি। আচলতে আজি মৰ্ণিঙত ডিব্ৰুগড় টাউনত অলপ বজাৰৰ ভিতৰত নিউ মাৰ্কেটত জুই লাগিছিলে, তো সেইটো কাৰণে অকণমান ট্ৰেফিক জাম হৈছে ভিতৰত, ফায়াৰ ব্ৰিগেড সোমাই আছিলে। তো সেইটো কাৰণে অকণমান দিগদাৰ হ'ল বজাৰ কৰিবলৈ। কিছুমান লাগতিয়াল বস্তু আজি বজাৰ কৰিবই নোৱাৰিলোঁ, আকৌ বেলেগ এদিন আহিব লাগিব। তো যিকেইটা দৰকাৰ হৈছিলে মানে অহা কাইলৈ মোক কেকৰ অৰ্ডাৰ এটা আহিছিলে, তো ক্ৰীম নাইকিয়া হৈ গ'ল, খতম হৈ গ'ল, সেইটো কাৰণে ক্ৰীমো ল'বলগীয়া হ'ল আৰু কিছুমান বস্তু আছিলে লৈ ল'লোঁ। লগতে গৰমো উঠি গ'ল ইমান ভিৰৰ মাজত, অলপমান মিল্কশ্বেক খাই ল'লোঁ। আৰু বজাৰলৈ আহিলে মানে পাপৰি চাট নোখোৱাকৈ ভাল নালাগে, তো অলপমান চীজ দিয়া পাপৰি চাটটো খালোঁ। তো এতিয়া যামগৈ আৰু, বহুত গৰম উঠিছে। তো বেটা আইচক্ৰীম খাই আছে, হাই হাই সি ছাইডৰ পৰা চিঞৰি আছে। তো একেবাৰে ঘৰত গৈ আপোনালোকক লগ পাম। চ' ফাইনেলি আহি ঘৰ পাই গ'লোহি। আৰু মই কি কি বস্তু আনিলোঁ আপোনালোকক দেখাম, মই এতিয়ালৈকে কাপোৰ চেঞ্জ কৰাই নাই দেই। মই আনিলোঁ এয়া কেক পেকিং কৰা বক্স আনিলোঁ, তাৰপাছত আৰু এইটো আনিছোঁ ক্ৰীম, ডিলাইট ক্ৰীম। তাৰপাছত এইটো অকণমান গলিয়ে গৈছে আৰু, এইটো লগালগ সোমোৱাবই লাগিব। তাৰপিছত এইবোৰ প্লেট আনিলোঁ, এইকেইটা বস্তু আছিলে কেকৰ। আৰু অকণমান ফুড কালাৰ লৈ আহিছোঁ এইবোৰ কেকত দিয়া, মানে কেইটামান নাছিলে, সেইটো পাৰ্পল কালাৰ, ব্লু কালাৰ এনেকৈ নাছিলে। তো এইকেইটা লৈ আহিলোঁগৈ। আৰু দুটামান বস্তু আছিলে, সেইকেইটা মেইন নিউ মাৰ্কেটত কৰিবলৈ আছিলে, কিন্তু কৰিবলৈ নহ'ল। নিউ মাৰ্কেটত আজি 40খন দোকান জ্বলি গ'ল, তো সেইটো কাৰণে সেইটো ছাইডে বন্ধ কৰি থৈ দিছে। আৰু সেইটো কাৰণে আকৌ নেক্সট বেলেগ এদিন যাব লাগিব। এয়াই আছে। তো
এতিয়া ফ্রেশ হৈ লও 8:30 হলকে ভাত পানীও বনাবো লাগিব লাহেকে কারণ আমার এতিয়া অকমান পেটু ভৰি আহিছে অকমান লাহে ধীরে বনাম আৰু 10 বনাই থৈ দিম খাবলে যেতিয়া মন যায় তেতিয়া খাম আৰু তো ভাবিলো আজি ভিডিওটো আৰু বেছি দীঘলিয়া নকৰো যদি আজি ভিডিওটো চাই কেনেকা লাগিলে আপোনালোকে কমেন্ট কৰি নিশ্চয় জনাব যদি ভাল লাগিলে এটা লাইক কৰিব আৰু মোৰ চেনেলটো যদি সাবস্ক্রাইব কৰা নাই জি হকলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু এটা নতুন ভিডিওত পুনৰ লগ পাম বহুত ভাগৰ লাগিছে আজি লৈ বাই বাই গুড নাইট এণ্ড টেক কেয়াৰ বাই বাই